হেল্ল', আৰু এতিয়া সময় হৈছে 4:30 আৰু আমি হৰিদ্বাৰ পাই তাতে ৰুম চুম বিচাৰি এতিয়া আমি ৰুমতে আছোঁ। আৰু তাৰ পাছতে আমি যাম গংগা আৰতি চাবলৈ। গধূলি 6 বজাৰ পৰা ষ্টাৰ্ট হয় বুলি হোটেলৰ মানুহজনে কৈছে, কিন্তু 6 বজাতকৈ অলপ আগত পোৱাকৈ যাম, কাৰণ সেইখিনি সময়ত বহুত ভিৰ হ'ব, ভালকৈ দেখাই নাপাম। তো আমি চাব যাওঁ যেতিয়া আপোনালোককনো কিয় নেদেখাওঁ, তো ভাবিলোঁ আপোনালোককো অলপ দেখাওঁ, সেইকাৰণে মই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ। গতিকে দেখাম কেনেকৈ গংগা আৰতি হয়, চাব আপোনালোকে। আহিয়ে পূৰা ৰুমৰ অৱস্থা একদম বেয়া কৰি দিলোঁ, চাওক। চালোঁ গংগা আৰতি চাবলৈ, এইটো লৈছোঁ গংগা জল ভৰাবলৈ। চব বজাৰ दर्शन हेतु हरिद्वार हर की पौड़ी पधारे समस्त श्रद्धालु श्री गंगा गंगा भक्तों का श्री गंगा सभा हार्दिक स्वागत और अभिनंदन करती है। पवित्र गंगा हम सभी की पूजनीय माता है, जो जीवनदायिनी है। मानव मात्र को कष्टों से मुक्ति एवं संपन्नता प्रदान करती है। हमारा आप सभी श्रद्धालु श्री गंगा ले और आपके संकल्प का स्वर इतना हो कि आप सभी का स्वर हम तक पहुंचे। हम हर की पौड़ी ब्रह्म कुंड आज गंगा मैया की साक्षी में संकल्प लेते हैं कि पतित पावनी माँ गंगा के जल की पवित्रता एवं निर्मलता को बनाए रखने हेतु श्री गंगा जल को प्रदूषित नहीं करेंगे। बोलो गंगे माँ गंगा की साक्षी में कल कल निनाद करती हुई श्री गंगा जी ही साक्षात ब्रह्मा विष्णु और शिव का ही निराकार स्वरूप है। जिन माँ गंगा के
नाम का उच्चारण करने मात्र से ही जीव के अनंत कोटि जन्मों के पाप नष्ट हो जाते हैं। ডুবকি এটা মাৰিব পাৰিলে ভাল লাগিল হয়, ঠাণ্ডা অকণ চিটিয়াই লগা চিটিয়াই ললি নাই, এনেকে ললি নাই পানীখিনি। তাতে সদায় গধূলি এশ এখন চাকি জ্বলায় আৰু সদায় ইমান মানুহ হয়, ডেইলি ইমান মানুহ হয়। আৰু আমি বাৰু আজিহে আহিছোঁ, খালি মানুহবিলাকক সুধি গম পাইছোঁ সদায় বহুত মানুহ হয় বুলি কৈছে। বহুত দূৰলৈকে আছে মানুহ, মোবাইলে কভাৰে কৰিব পৰা নাই। খোজ কাঢ়িব পৰা নাই, ইমান বিষ হৈছে, লাহে লাহে কাঢ়িবলগীয়া হৈছে। অ' ভগৱান, কেদাৰনাথ যোৱা মজা ওলাইছে। সঁচাকে দবা থৈ আহিছোঁ, কিমান দিনৰ পৰা যে ভালকে খাব পৰা নাই আৰু শান্তি লাগিব। আমাৰ হোটেলখনৰ নাম বুজি খাম। ঋষিকেশৰ পৰা সোণপ্ৰয়াগলৈ গৈ থাকোঁতে প্ৰায় 72 কিলোমিটাৰমান যোৱাৰ পাছত দেৱপ্ৰয়াগ নামৰ ঠাইডোখৰত দুটা দিশৰ পৰা আহি থকা দুখন নদী পাইছিলোঁ। আৰু এই দুখনৰ এখনৰ নাম হৈছে অলকানন্দা আৰু আনখনৰ নাম হৈছে ভাগীৰথী। আৰু এই দেৱপ্ৰয়াগ নামৰ ঠাইডোখৰত এই দুইখন নদী আহি সংগ্ৰাম হৈছেহি। আৰু এই সংগ্ৰামৰ ফলত যিখন নদীৰ সৃষ্টি হৈছে এইখনকে আমি গংগা বুলি আখ্যা দিব পাৰোঁ। আপোনালোকে দেখিছে ইয়াৰে এখন নীলা টাইপৰ আৰু আনখন অলপ ব্ৰাউন টাইপৰ। গতিকে হৰিদ্বাৰতনো কেনেদৰে গংগা আৰতি হয় আপোনালোকক থুলমূলকৈ দেখালোঁ। তেনেহ'লে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব।
मुख एकदम अवस्था नायका गुटी सुटी उठी भिडिओ चिडिओ बनबले धैर्य ना गए आज बाय बाय।